আপুনি এসপ্তাহৰ পৰা কামলৈ যোৱা নাই, ঘৰত খাবলৈ একোৱেই নাই। আজি দেওবাৰ, যাওক খেলনাবোৰ বিক্ৰী কৰি যি পইচা পাব সেই পইচাৰে খাদ্য বস্তু লৈ আনিব। কি কৈছাহে তুমি, সপ্তাহত এদিন দেওবাৰ পাওঁ আৰু সেইদিনাখনো কামলৈ যাব লাগে? আপোনাৰ বাবে প্ৰতিদিনে দেওবাৰ। আপুনি কিমান দিননো কাম কৰে? আপোনাৰ এই এলেহুৱা স্বভাৱৰ বাবে পুত্ৰই চহৰত কাম কৰিবলৈ যাব লগা হ'ল, যাতে আমি দুমুঠি আহাৰ গ্ৰহণ কৰিব পাৰোঁ। উহ, অতীতৰ কথাবোৰ কেলেকৈ আছা? কিয় নকম, মই কমেই। আপুনি লজ্জিত হোৱা উচিত, বাপেকহঁত পুতেকক ভালদৰে পঢ়াব নোৱাৰিলে। তাৰোপৰি আমাৰ মইনাটো পঢ়া শুনা এৰি চহৰত কাম কৰিবলৈ গৈছে, যাতে আমি দুমুঠি ভালদৰে খাব পাৰোঁ। উহ, বহুত হ'ল, এতিয়া মই কি কৰিব লাগে সেইটো কোৱা। বজাৰ যাওক আৰু কেইটকামান উপাৰ্জন কৰি আনক। যদি পইচা উপাৰ্জন কৰি আনিব নোৱাৰে তেন্তে ঘৰত নাহিব। ঠিক আছে, যদি মই পইচা উপাৰ্জন কৰি আনিব নোৱাৰোঁ তেন্তে মই ঘৰত নাহোঁ। বজাৰ বন্ধ হৈ গ'ল, যদি এতিয়া মই ঘৰলৈ যাওঁ তেন্তে জানমণিয়ে মোক সুদাই নেৰে। কি কৰোঁ কি কৰোঁ? এটা কাম কৰোঁ, এই গছজোপাৰ তলত অলপ দেৰি বহোঁ, যদি গ্ৰাহক আহে তেন্তে মই কেইটকামান উপাৰ্জন কৰিব পাৰিম। উহ, গধূলি হৈ গ'ল দেখোন, আজি ৰাতিটো ইয়াতে শুই যাওঁ, কালি ৰাতিপুৱা ঘৰ যাম। ইমান দিন হৈ গ'ল এই জংঘলত কোনো মানুহ দেখা নাছিলো, লাগিছে আজি পেট ভৰাই মানুহৰ মঙ খাবলৈ পাম। লাগিছে আজি এই ভূতৰ হাততে প্ৰাণ হেৰুৱাব লাগিব। উফ, ভয় খালে নহ'ব, চাওঁ এই ভূতে কি কৰে। ঐ শুনটো, ক তোৰ অন্তিম ইচ্ছা কি? তাৰ পাছত মই তোক জুইত পুৰি খাই যাম। তই মোক জুইত পুৰি খাবি হা? মই এই মুকলি ঠাইত অকলে কিয় বহি আছোঁ তই গম পাওঁ জানো? কিয়? তোৰ নিচিনা ভূতক ধৰিবলৈ মোৰ বেগত আৰু ছয়জন ভূত বন্দী হৈ আছে, তোক মিলাই সাতজন ভূত বন্দী হ'ব। মই হওঁ পুতনা আৰু মোক ধৰাটো ইমান সহজ নহয় শুনটো। অহ, হয় নেকি? তেন্তে চাওঁ নেকি, চাওঁ যদি ক। মালিক, আপুনি মোক বন্দী নকৰিব, মই আপোনাৰ গোলাম হৈ থাকিম। সঁচাকে তই মোৰ গোলাম বনিবি? অঁ মালিক। মোৰ ঘৰৰ সকলো কাম কাজ কৰিবি? অঁ মালিক, কৰিম। মোৰ ঘৰৰ পাছফালে এটা পুখুৰী আছে, তাত বহুত মাছ আছে, সেই পুখুৰীটোৰ পৰা সদায় মাছ ধৰি বজাৰত বিক্ৰী কৰি আনিবি। মই সকলো কাম কৰিম মালিক। সদায় তই 200 টকাৰ মাছ বিক্ৰী কৰিব লাগিব, যদি কৰিব নোৱাৰ তেন্তে। মালিক, মই সকলো কাম কৰিম, কিন্তু আপুনি মোক বন্দী নকৰিব। অঁ ঠিক আছে। জিন্দগী এক সফর হে সুহানা, ইহাঁ কল ক্যা হো কিসনে জানা, লা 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 লা। নমস্কার মালিক। মাছ বিক্রি করে আহিলি? ও মালিক, পয়সা দে। এইটো লোক মালিক। মোর পত্নীয়ে হার পোৱাৰ আগতে ঘরুয়া সকলো কাম কাজ কৰি দে, যদি মোর পত্নীয়ে শুই উঠি দেখিব যে ঘৰৰ কাম কাজ হোৱা নাই তেন্তে তই তার পরিণাম জানই দেখুন। নহয় মালিক, মালিকনী উঠাৰ আগতে মই সকলো কাম কৰি দিম। আহ মালিকনী, চাহ দিবিনে নে মোৰ মুখখন চাবি? মালিক, এখন চিঠি আহিছে। দেচোন কাৰ চিঠি হয়? ঐ পুতনা, মোৰ মূৰটো অলপ দবাই দেচোন, মোৰ মূৰটো বহুত বিষ কৰিছে। অঁ অঁ মালিকনী, আহিছোঁ।
ঐ ভালদৰে ভালদৰে ডিঙিটো হেঁচ। আগতে মানুহৰ ডিঙি ভাঙিছিলোঁ আৰু আজি মই এই চৰ্বিযুক্ত দাঁত ডিঙি হেঁচি আছোঁ। ঐ কি ক'লে? নহয় মালিকনী, মই কৈছোঁ কি, আপুনি অলপ আৰাম পাইছেনে? অঁ অলপ আৰাম পাইছোঁ। ঐ শুন পুতনা, অহা মাহৰ পৰা 300 টকাৰ মাছ বিক্ৰী কৰিবি। ঠিক আছে মালিক। পুতনা অলপ তেল গৰম কৰি আন, মালিকক ভালদৰে মালিচ কৰি দিবি। ঠিক আছে মালিকনী। তুমি মোক 2 বছৰ ধৰি আলক হোৱাৰ বাবে তাচিল্য কৰিছিলা, কিন্তু মই এনেকুৱা চমৎকাৰ কৰিম বুলি তুমি কেতিয়াবা ভাবিছিলা? আপোনাৰ বুদ্ধি তাৰ কোনো উত্তৰ নাই। কিন্তু এটা কথা মনত ৰাখিবা, ভুলতেও তেওঁৰ সন্মুখত কোনো আইনা নানিবা, নহ'লে আমাৰ খেল তাতে সমাপ্ত হ'ব। এইটো ক'বলগীয়া কথা নেকি? ইয়াৰ বিষয়ে আপুনি চিন্তা নকৰিব। মই তোক কি কৈছিলোঁ সদায়, কিমান টকাৰ মাছ বিক্ৰী কৰিবলৈ? 200 টকাৰ মালিক। সেইটো যোৱা মাহৰ হিচাপ আছিল, এই মাহৰ পৰা সদায় 300 টকাৰ মাছ বিক্ৰী কৰিবলৈ কৈছিলোঁ। তেন্তে তই আজি 200 টকাৰ মাছ কিয় বিক্ৰী কৰি আহিলি? আজি তই গোটেই দিনটো এনেকৈ থাক, যদি কেনেবাকে তই ইয়াৰ পৰা আঁতৰি যাওঁ তেন্তে মই তোক বন্দী কৰি দিম। মালিক মোক বন্দী নকৰিব। তই মোৰ ক্ষতি কৰিবি আৰু মই তোক একো নকৰিম, আজি তই গোটেই দিনটো এনেকৈ থাক। মালিক ভূত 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 মই, ভূতৰ ৰজা মই, মোৰ নাম ভূতনাথ। এইটো দেখোন পুতনা, কিন্তু এনেদৰে সি এজন মানুহৰ ঘৰত কিয় থিয় হৈ আছে? ঐ পুতনা। ভূতনাথ দা, আপুনি ইয়াত, মই তোমাক ইমান দিনৰ পিছত লগ পাইছো। সেই চব বাদ দে, তই এজন সাধাৰণ মানুহৰ ঘৰত এনেদৰে থিয় হৈ আছ, তই ভূত সমাজৰ কলংক। ভূতনাথ দা তেনেকৈ নকব, সেই মানুহজন সাধাৰণ মানুহ নহয়, তেওঁ এজন যাদুগৰ। যদি তেওঁ মোক এবাৰ বন্দী কৰি লয় তেন্তে মই তাৰ পৰা বাচিব নোৱাৰো। কি কৈছ, মই একো বুজা নাই, অলপ ভালদৰে ক। মোৰ মালিকৰ ওচৰত এটা অদ্ভুত যন্ত্ৰ আছে, সেই যন্ত্ৰটোত মোৰ দৰে আৰু 6 জন ভূত বন্দী হৈ আছে। যদি মই তেওঁৰ কথা নুশুনো তেন্তে তেওঁ মোক সেই যন্ত্ৰটোৰ ভিতৰত বন্দী কৰি দিব। তোৰ দৰে মূৰ্খ ভূত মই কতো চোৱা নাই, ইচ ৰাম ৰাম ৰাম, তই ভূতৰ নামত কলংক। আহ মোৰ লগত, বস্তু এটা দেখাইছো। তই এই পুখুৰীটোত প্ৰতিদিনে মাছ ধৰ, এই পুখুৰীটোত ভালদৰে চাচোন। মালিকে ইয়াতো বহুতক বন্দী কৰি থৈছে। উহ, তই এতিয়াও বুজা নাই, তোৰ মালিকৰ ওচৰত থকা যন্ত্ৰটোৰ নাম আইনা, য'ত আমি আমাৰ মুখখন চাওঁ। তোক তোৰ মালিকে বহুত দিনৰ পৰা মূৰ্খ বনাই আছে, যা এতিয়া তোৰ মালিকৰ পৰা প্ৰতিশোধ ল। অহ, মই তাৰ পৰা প্ৰতিশোধ ল'ম, সি মোৰ আচল ৰূপ দেখা নাই। ঐ মই তোক কাণত ধৰি থাকিবলৈ কৈছিলোঁ, তই ইয়াত কেলৈ আহিলি? অহ মা, মৰিলোঁ অ। অ' মালিক, এতিয়া কেনেকুৱা লাগিছে? হে ভগৱান, আমাক বচোৱক। তহঁতি ভূতক বন্দী কৰ, আহ মোক বন্দী কৰ। ভুল হৈ গ'ল, ভুল হৈ গ'ল, আমাক ক্ষমা কৰি দে পুতনা, আৰু এনেকুৱা ভুল কেতিয়াও নহয়। তহঁতি দুয়োজনে মোক বহুত কষ্ট দিলে, এতিয়াৰ পৰা তহঁতি দুয়োজন মোৰ গোলাম হৈ থাকিবি। অঁ অঁ পুতনা, মই আমি তোৰ গোলাম হৈ থাকিম, মোক মোক এৰি দে। অঁ পুতনা, আমি তোৰ গোলাম হৈ থাকিম, আমাক আমাক এৰি দে। মোৰ কাৰণে চিকেন লেগ পিচ লৈ আন, বহুত ভোক লাগিছে, নহ'লে মই তহঁত দুয়োজনকে খাই পেলাম। ঠিক আছে পুতনা, আনিছোঁ। ঐ মোৰ মূৰটো বহুত বিষাইছে, অলপ হেঁচি দিবি। ঠিক আছে পুতনা। আৰু তই ঘৰৰ সকলো কাম কাজ কৰিবি। ঠিক আছে পুতনা।
Thank you.